সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নিযুত মইনা আঁচনি সম্পৰ্কত। 2024 চনত আৰম্ভ কৰা এই আঁচনিখনৰ ধন এইবাৰ ছাত্ৰীসকলে লাভ কৰিব নে নকৰে আৰু কোনসকল ছাত্ৰীয়ে এই নিযুত মইনা আঁচনিৰ সুবিধা লাভ নকৰিব, কেতিয়াৰ পৰা নিযুত মইনা আঁচনিৰ বাবে প্ৰপত্ৰসমূহ পূৰণ কৰিব লাগিব আৰু প্ৰপত্ৰসমূহ ক'ত জমা দিব, সেই সম্পৰ্কে সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। 2024-25 শিক্ষাবৰ্ষৰ পৰা আৰম্ভ কৰা নিযুত মইনা আঁচনিৰ ধন ইতিমধ্যে ছাত্ৰীসকলে লাভ কৰিবলৈ সক্ষম হৈছে। যোৱা বছৰ মাত্ৰ 9 মাহৰ কাৰণে এই ধন ছাত্ৰীসকলে লাভ কৰিছে আৰু 2025-26 শিক্ষাবৰ্ষৰ বাবে ছাত্ৰীসকলে 10 মাহৰ বাবে এই ধন লাভ কৰিব। এতিয়া কিমান টকা ছাত্ৰীসকলে লাভ কৰিব সেই সম্পৰ্কেও পৰৱৰ্তী পৰ্যায়ত তোমালোকে জানিব পাৰিবা। প্ৰথম কথা হ'ল 2025-26 শিক্ষাবৰ্ষৰ বাবে ছাত্ৰীসকলে কেতিয়াৰ পৰা প্ৰপত্ৰসমূহ পূৰণ কৰিব লাগিব। যিহেতু ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে যে 6 আগষ্টত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই কাৰ্যসূচীটো আৰম্ভ কৰিব, অৰ্থাৎ প্ৰপত্ৰসমূহ বিতৰণৰ কাৰ্যসূচী আৰম্ভ কৰিব আৰু 7 পৰা 9 আগষ্টলৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত প্ৰপত্ৰসমূহ বিতৰণ কৰা হ'ব। 2024-25 বৰ্ষত এই আঁচনিৰ অধীনত 1,61,302 গৰাকী ছাত্ৰীয়ে সুবিধা লাভ কৰিলে আৰু 2025-26 বৰ্ষত 1,846খন শিক্ষা প্ৰতিষ্ঠানৰ পৰা 4,16,239 গৰাকী ছাত্ৰীয়ে এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। সংখ্যাটো যিহেতু যথেষ্ট বৃদ্ধি পাইছে, আমি ইতিমধ্যে দেখিছোঁ 1 লাখ আৰু 4 লাখ, ডিফাৰেঞ্চ যথেষ্ট বেছি হয়। গতিকে 2025-26 শিক্ষাবৰ্ষত বহুতো ছাত্ৰীয়ে এই সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে ছাত্ৰীসকলে সময়মতে এই প্ৰপত্ৰসমূহ পূৰণ কৰিবলৈ চেষ্টা কৰিব লাগে। নিযুত মইনা আঁচনিখনৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, ইয়াৰ গাইডলাইনছটো কি সেই সম্পৰ্কত তোমালোকে চাই লোৱা। চৰকাৰৰ ফালৰ পৰা এই বিত্তীয় সুবিধা আগবঢ়োৱা হ'ব যিসকল ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী প্ৰথম বৰ্ষত নামভৰ্তি কৰিছে, স্নাতকৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰিছে আৰু স্নাতকোত্তৰৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰিছে, লগতে BEd ডিগ্ৰীত যিসকলে নামভৰ্তি কৰিছে, সকলো ছাত্ৰীয়ে নিযুত মইনা আঁচনিৰ ধন লাভ কৰিব। কিন্তু এই ছাত্ৰীসকল বিশেষভাৱে চৰকাৰী স্কুলৰ বা চৰকাৰৰ আণ্ডাৰত থকা যিকোনো কলেজ বা স্কুলৰ ছাত্ৰী হ'ব লাগিব। ব্যক্তিগত খণ্ডৰ স্কুলত পঢ়ি থকা ছাত্ৰীসকলে এই নিযুত মইনা আঁচনিৰ সুবিধা লাভ নকৰিব। নিযুত মইনা আঁচনিখনৰ মূল এইমটো কি সেই সম্পৰ্কে চোৱা। 1 নম্বৰ হ'ল টু ইনক্ৰিজ এনৰলমেণ্ট অফ গাৰ্ল ষ্টুডেণ্ট ইন হায়াৰ এডুকেশ্যন, মানে উচ্চ শিক্ষাত ছাত্ৰীসকলৰ নামভৰ্তিকৰণ বৃদ্ধি কৰা। নেক্সট, টু ইনক্ৰিজ দ্য পাৰ্চেণ্টেজ অফ গাৰ্লছ এডুকেটেড বিয়ণ্ড মেট্ৰিকুলেশ্যন ইন আছাম, অৰ্থাৎ মেট্ৰিক পাছ কৰাৰ পাছত অসমত যাতে উচ্চ শিক্ষা আহৰণ কৰা ছাত্ৰীৰ শতাংশ বৃদ্ধি হয়। টু ৰিডিউচ ড্ৰপ আউটছ এমং গাৰ্লছ ষ্টুডেণ্ট, ছাত্ৰীসকলে যাতে আধাতে শিক্ষা সামৰিব নালাগে। ৰাজ্যখনৰ গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' অৰ্থাৎ নামভৰ্তিকৰণৰ স্থূল অনুপাত বৃদ্ধি কৰা আৰু সামাজিক ব্যাধিস্বৰূপ বাল্য বিবাহ হ্ৰাস কৰা। এতিয়া কোনে কোনে এপ্লাই কৰিব পাৰিব সেই সম্পৰ্কত তোমালোকে চাই লোৱা। প্ৰথম আহিলে যিসকল ছাত্ৰীয়ে চৰকাৰী স্কুল, কলেজ, বিশ্ববিদ্যালয়ত পঢ়িব সেইসকল ছাত্ৰীয়ে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। বিশেষভাৱে উচ্চতৰ মাধ্যমিক, স্নাতক আৰু স্নাতকোত্তৰৰ প্ৰথম বৰ্ষৰ ছাত্ৰীসকলে, লগতে BEdত এডমিশ্যন লোৱা ছাত্ৰীসকলে আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। যিসকল ছাত্ৰীয়ে প্ৰজ্ঞান ভাৰতী স্কীমৰ আণ্ডাৰত স্কুটি লাভ কৰিব সেইসকল ছাত্ৰীয়েও নিযুত মইনা আঁচনিৰ ধন লাভ নকৰিব। অসমৰ বাসিন্দা হ'লেই নিযুত মইনা আঁচনিৰ বাবে আবেদন কৰিব পাৰিবা। বিবাহিত ছাত্ৰীসকলে এই স্কীমৰ সুবিধা লাভ নকৰিব। কিন্তু PGৰ যদি ষ্টুডেণ্ট হয় বা BEdৰ ষ্টুডেণ্ট হয় তেতিয়াহ'লে তেওঁলোকে কিন্তু এই সুবিধা লাভ কৰিব। ডেপুটেশ্যনত যদি কোনোবাই BEd কৰে তেতিয়াহ'লেও তেওঁলোকে এই আঁচনিৰ সুবিধা লাভ নকৰিব। MP, MLA যিসকল মিনিষ্টাৰ আছে তেওঁলোকৰ সন্তানে এই আঁচনিৰ সুবিধা লাভ নকৰিব। এতিয়া গুৰুত্বপূৰ্ণ হ'ল কিমান এমাউণ্ট চৰকাৰে দিয়ে এই আঁচনিৰ অধীনত। যদি ছাত্ৰীগৰাকীয়ে হায়াৰ ছেকেণ্ডেৰীত নামভৰ্তি কৰে তেতিয়াহ'লে তেওঁলোকে মাহে 1,000 টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব আৰু এই ধন 10 মাহৰ বাবে দিয়া হয়। গতিকে বছৰটোত 10,000 টকা তেওঁলোকে লাভ কৰিব। যদি ছাত্ৰীগৰাকীয়ে স্নাতক পাঠ্যক্ৰমত নামভৰ্তি কৰে, সেয়া আৰ্টছ, ছায়েন্স
কমাৰ্চ বুলি কথা নাই, স্নাতকত নামভৰ্তি কৰা ছাত্ৰীগৰাকীয়ে মাহে 1250 টকাকৈ লাভ কৰিব আৰু তেওঁলোকে বছৰটোত সৰ্বমুঠ লাভ কৰিব 10 মাহত 12,500 টকা। যদি ছাত্ৰীগৰাকীয়ে স্নাতকোত্তৰ পাঠ্যক্ৰমত নামভৰ্তি কৰে তেতিয়াহ'লে মাহে 2,500 টকাকৈ তেওঁলোকে লাভ কৰিব আৰু তেওঁলোকে বছৰটোত লাভ কৰিব 25,000 টকা, মানে 10 মাহৰ বাবে সকলোকে দিয়া হ'ব। নেক্সট আহিলে নো ইনচেণ্টিভ উইল বি পেইড ডিউৰিং ছামাৰ ভেকেশ্যন অৰ এনি ছাচ ভেকেশ্যন ফৰ মোৰ দেন 1 মান্থ। এতিয়া যিকোনো ধৰণৰ ভেকেশ্যন যদি থাকে, ছামাৰ ভেকেশ্যনত নাপায় আৰু অন্যান্য ভেকেশ্যন যিটো থাকে, গতিকে ছাত্ৰীসকলে সেই ভেকেশ্যন পিৰিয়ডত এই পইচাটো লাভ নকৰে। বছৰটোত 10 মাহৰ বাবেহে এই ইনচেণ্টিভটো দিয়া হ'ব। নিযুত মইনা আঁচনিৰ বাবে যিহেতু অনলাইন ফৰ্ম ফিল আপ নহয়, তোমালোকে অফলাইনত কৰিব লাগিব আৰু তোমালোকে ফৰ্ম ফিল আপ কৰি পেলাই যিটো ইনষ্টিটিউশ্যনত, মানে যিখন কলেজত তোমালোকে ইতিমধ্যে এডমিশ্যন ল'বা, সেই কলেজ, বিশ্ববিদ্যালয় বা স্কুলত তোমালোকে জমা দিব লাগিব। চৰকাৰী স্কুলৰ লগতে প্ৰভিন্সিয়েলাইজ স্কুলসমূহৰ ছাত্ৰীয়েও সুবিধা লাভ কৰিব। কোনবিলাক স্কুল আৰু কলেজে সুবিধা পাব সেই সম্পৰ্কত ইয়াত এখন তালিকা দিয়া আছে, তোমালোকে এই তালিকাখন চাই ল'ব পাৰা। ইয়াতে সম্পূৰ্ণ তথ্যখিনি আছে। যদি তোমালোকে এই গোটেই গাইডলাইন্সটো চাব বিচাৰা তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ গাইডলাইন্সটো তোমালোকে চাই ল'ব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।